ছোৱালীজনীয়ে কিবা এটা আশা কৰি আছিল। বাপেকটো হৈ তাইৰ আশাটো পূৰণ নকৰিলে হ'ব নেকি? বিয়া বাৰে বাৰে অহা কথা নহয় নহয়, যিমান মন যায় এবাৰেই ফূৰ্তি কৰিব লাগিব। আৰু তাতে ষ্টেণ্ডাৰ্ডৰো কথা আছে, তাই ঠিকেই কৈছে। মেহেন্দি চেহেন্দি যদি নলগায় তেনেহ'লে ফেচবুকত দিব কি? যেনে তেনে মানুহটোক মান্তি কৰিবই লাগিব। কি কৰি মানুহটোৰ মনটো ভাল লগাওঁ? এটা কাম কৰোঁ, বৰা চাউলৰ জলপান অকণকে বনাওঁ। বুঢ়ে জেপাৰ লগত জলপানে বাতি খুৱাই দিলে কামটো হৈ যাব। একো শুনা নাই একো গম গতি নাই দেখোন, এই ফোনটোৱে ওলোটা হৈ আছে। অ ক ক কি কাইলৈ গাখীৰখিনি নিদিয়ে কিয়? ও হয় নেকি, দহেচিয়া হৈ আছে। আচ্ছা শুনকচোন, বিয়া আগদিনাখনলৈকে হ'বগৈ নাই আকৌ গাখীৰখিনি? অঁ বিয়া আগদিনাখন আকৌ গাখীৰখিনি নহ'লে মই মহা বিপদত পৰিম আকৌ। অঁ হ'ব তেন্তে, অঁ হ'ব, অঁ থ থ, অঁ ঠিক আছে। গাখীৰখিনি কাইলৈকে আনি থ'ম বুলি ভাবিছিলোঁ, আকৌ লেঠাডাল লাগিলে। এই দেউতাটো যে কি মানুহ নহয়, একো কথাই বুজি নাপায়। সিহঁতৰ ঘৰৰ মানুহবোৰ যিহে ষ্টেণ্ডাৰ্ড, সিহঁতৰ ঘৰলৈ গৈ দেউতাই যে কি কৰিবগে নহয়, মোৰ এতিয়াৰ পৰাই চিন্তা হৈছে। গঞা যি গঞাই হৈ থাকিব মানে, দেউতাই যি কয় কৰি থাকিব, মই যিটো কৰিম বুলি ভাবিছোঁ কৰিমেই। মুঠতে মই হেল্ল' মই এনেই আছোঁ, তুমি কি কৰি আছা? ইমান সময় ফোন এটাও কৰা নাই যে, কিয়? নহয় মানে মই কৰিম বুলি ভাবিছিলোঁ, পাছত আকৌ ভাবিলোঁ তুমি বা কি কামত ব্যস্ত হৈ আছা। অঁ শুনা না, কাইলৈ মই মেহেন্দি লগাম নহয়, ডিজাইনটো কেনেকুৱা লগাম কোৱা না। তুমি মেহেন্দি লগালে বেয়া পোৱা? কিয়? অঁ ঠিক আছে। অ মা, মাও অ মা, ডাঙৰ কথা এটা হ'ল নহয়। কি হ'ল? সৰুৱে হেনো মেহেন্দি লগালে বেয়া পায়। কি? অঁ মই মেহেন্দি লগোৱাৰ কথা কওঁতে তেওঁ ক'লে তেওঁৰ বোলে সেইবিলাক ভাল নালাগে। মইনো কি লগাম আৰু, এই নলগাওঁ দে। বৰ মাটিৰ লগৰ ল'ৰা, ইঞ্জিনিয়াৰ, দিল্লী মুম্বাইত চাকৰি কৰে, কিমান মানুহৰ লগত উঠা বহা কৰে, তাৰ চিন্তা ভাৱনাবোৰ দেখিছনে? তথাপিও কিন্তু অহংকাৰ নাই দেই। অঁ তেওঁৰ চিন্তাবোৰ অলপ বেলেগ। আমাৰেই কপাল পুইছ, এনেকুৱা জোঁৱাই পাবলৈ ভাগ্য লাগিব। ও দাই, চিত্ত দাই, ও চিত্ত দাই, এই মানুহবোৰ ক'ত বা গ'ল? চিত্ত দাই, ও চিত্ত দাই, মই দেখোন মানুহটো আগফালে আছিলো, এনেই দেখিলিয়েই নে? অ মূৰত এনেকুৱা কথা এটা সোমাই আহিছে, সেই চকু একদম জলক তবক দেখিছো। তাৰমানে পৰমা নপুৰুষ জলপান খাবলৈ নাহে, মই গম পাইছো। এই ইহঁত ককাই ভাই দুটাই ইটোৱে সিটোক দেখিলেই নাখাওঁ বুলি কয়। হেৰৌ মানুহ জীয়াই থাকেনো কেইদিন, থকাকেইটা দিনত অন্ততঃ ভালকে থাক, কিহৰ আকৌ ইটোৱে সিটোৰ চকুলে চাই পেলাই নাখাওঁ বুলি কয়। হেই ও দাই, আটাইতকৈ ডাঙৰ কথা হৈছে। কি কথা, গজেনৰ বাপেক গ'ল নে কি? এই নাই নাই, সেইবোৰ একো যোৱা নাই। অ তেনেহ'লে বলিন ঘৈণীয়েকৰ চোৱা লাগিল। এই সেইবোৰ একো নহয়, লকডাউন। লকডাউন মানে এই যে কৰোণা বেমাৰটো, অঁ অঁ এইবোৰ বিয়পি নাযাবৰ কাৰণে চৰকাৰে লকডাউন দিছে। মানে এই মানে অসম বন্ধ নিচিনা কথা। অসম বন্ধ? অঁ ঠিক তেনেকুৱাই, লকডাউন হৈ থকা সময়ত
বিয়া সভা পতাটো দূৰৰে কথা, কোনো কতো ওলাই যাবও নোৱাৰিব। কি হল বা কি কৈছ এইবোৰ? অ খুৰী, চৰকাৰে লকডাউন দিছে, বিয়া হয়নে নহয় ঠিক নাই। কি দেখিছেনে, কিনো ভাবি আছিলো জানো পাই, গমেই পোৱা নাছিলো। বিয়াখন পাতিম বুলি বহুত টকা পইচা খৰচ কৰি পেলালো নহয়, এতিয়াও গাত ধৰিয়ে আছে। মানুহ মতাৰ পৰা চোতালত বাঁহ পেলোৱা, গাখীৰ পানী গোটোৱালৈকে একোৱে বাকী ৰখা নাছিলো। এজনীয়ে ছোৱালী, মাক জীয়েকে যেনেকে বিচাৰিছে তেনেকেই বিয়াখন পাতি দিম বুলি ভাবিছিলো। পিছে ভবা কথা নহয়, সিদ্ধি বাটত আছে কণা বিধি। আমাৰ ক্ষেত্ৰতো একেটাই হ'ল, লকডাউন হোৱাৰ লগে লগে চব ফুটুকাৰ ফেন, কাৰো মুখলৈ কোনেও চাব নোৱাৰা হ'ল। ৱা, মোৰ ফালে কিয় তেনেকৈ চাই আছা? চব আপোনাৰ কাৰণেই হৈছে। মোৰ কাৰণে? মই কৰোণা বেমাৰে মেলিলোঁ নে লকডাউন দিলোঁ? ধেমালি কৰি এতিয়া কথাৰ ফালৰি নাকাটিব। ক'ত কথাৰ ফালৰি কাটিছোঁহে, চব মোৰ কাৰণে হোৱা বুলি যে কৈছা, মই কি কৰিলোঁ সেইটোহে সুধিছোঁ। বিয়াৰ ডেট? কি বিয়াৰ ডেট? ডেটটো যদি অকণমান সোনকালে ল'লেহেঁতেন, ইমান দিনে বিয়াখন হৈয়ে গ'লহেঁতেন। আপুনিহে অমুকটো ডেটত নেলাগে, তমুকটো ডেটত নেলাগে, এতিয়া পিছে কি হ'ল, বিয়াই কেঞ্চেল। বিয়া কেঞ্চেল বুলি আকৌ কোনে ক'লে? হয়তো দুদিনমান পিছুৱাব পাৰে। পিছুৱা মানে এইটো কেঞ্চেল? বিয়া পিছুৱা মানে কেঞ্চেল নহয় নহয়। যিটো ডেটত বিয়াখন হ'ব লাগিছিল সেইটো ডেটত বিয়াখন নোহোৱা মানে কিমান সমস্যা হ'ব এবাৰ ভাবকচোন। সেইকাৰণে প্ৰতিটো কথাতে নানা কৰি থাকিব নালাগে। মই কোৱা নাছিলো তেওঁলোকে যিটো ডেট দিছে সেইটো ডেটতে হওক। আপুনিহে নিজৰ সুবিধা মতে ডেটটো ল'লে আৰু এতিয়া এই চব কথাতে মোক দুখ দি নাথাকিবা দেই। মই বিয়াৰ ডেটটো মোৰ নিজৰ মতে লৈছিলোঁ। এই কিয় ল'লোঁ সেই কথাটো এবাৰো বুজিবলৈ চেষ্টা নকৰি চিধা চিধি মোৰ গাত পেলাই দিছা কেলে? কি আচৰিত মানুহ! যিদিনা ছোৱালী চাবলৈ আহিছিলে সেইদিনাই ছোৱালী লগতে পঠিয়াই দিয়াহেঁতেন, এতিয়ালৈ সমস্যাই নাথাকিলহেঁতেন। কি কি কৈছে আপুনি, শুনকচোন। এই কথা কৈ নাথাকিবা, হে তোমাৰ যেনেকৈ মূৰটো গৰম হৈছে নহয়, মোৰ বাকেই। হে প্ৰভু, মোৰ ছোৱালীজনী এতিয়া কি হ'ব? বিয়াখন নোহোৱাকৈ নাথাকে, ডেট মতে নহলেও বেছিদিন ৰবলগীয়া নহবও পাৰে। বিয়াখনহে এনেকুৱা হ'ব লাগেনে? ইমান আশা কৰিছিলোঁ, লাষ্টত বিয়া বন্ধ। বেমাৰ হৈছে হৈ থাকক, বিয়াখননো কেলে বন্ধ কৰিব লাগে? বেমাৰ হ'লে ভাল হ'ব, কিন্তু বিয়া এবাৰ গ'ল বুলিলেতো গ'লেই। মোৰ বিয়াখন বাৰু নহ'বগৈ নেকি? যদি মোক কুলক্ষণীয়া চুলক্ষণীয়া বুলি ভাবে, মানে যদি মোক বিয়া কৰা বুলি লোৱাৰ বাবে এই গোটেই বিপদবোৰ অহা বুলি ভাবে, তেনেহ'লে দেখোন মোৰ বিয়াখন সঁচাকৈ বন্ধ হৈ যাব। কত সোপা লোকচান হ'ল, কি কৰোঁ মই এতিয়া? ঐ, ধৈৰ্য ধৰাৰ বাহিৰে আৰু উপায় নাই চিত্ৰ, কি কৰিবা? কত সোপা লোকচান হোৱাৰ পিছত কেনেকৈ ধৈৰ্য ধৰি থাকোঁ বাৰু মই? অকল তোমাৰে এনেকুৱা হোৱা নাইহে চিত্ৰ, বহুতৰে হৈছে। তোমালোকৰখন বাদ দি দুই চাৰিখন বিয়ালৈ মোক বিয়া খাবলৈ মাতিছিল, তেওঁলোকৰোতো একে অৱস্থা। লোকৰ কথা মই নাজানো, কিছুমানেতো চকীত বহি বহি উপাৰ্জন কৰা টকাৰে পুতেক জীয়েকৰ বিয়া পাতিছে, কিন্তু মই নাঙলো মুঠিত ধৰি ঘটা টকা, এটা টকা ঘটিবলৈ কত ঘাম মই মাটিত পেলাইছোঁ তাৰ কোনো ঠিকনা নাই। সেইসোপা টকা এনেকৈ মাটিত পৰা দেখি মোৰ গাটো বেজ বেজাই গৈছে। সকলোৰে একে অৱস্থা চিত্ৰ, একেই। দুই একৰ কথা বাদ দি বেছিভাগ মানুহেই কাৰ ঘাম মাটিত পেলাই টকা সাঁচিছে।
কতয়ে নাখায় নবয়ে জিয়েক পুতেকর বিয়ার ভাবে টকা হাসিছে। বিয়াখন বুলিলে যে কত আশা, সেই আশা চেঁচা পানি পড়িল, কম দুখর কথা নে। কিন্তু এতিয়া কথাটো এনেকুয়া হল, দুখর কথা যদিও দুঃখ বলে ভাবিব নালাগে। মোর দুঃখ লাগিছে, আকো দুঃখ বলে কেলে নাভাবিম। ইয়ার কারণটো এবার ভাবি চাওয়াচোন। কারণটো এরা কারণ কি? এরা জীবন থাকিলেহে বিয়া, জীবনে যদি না থাকে বিয়ার অর্থ থাকিল কত? সময়ত বিয়াখন নহল বলিতো বিয়াখন নোহোৱাকৈতো না থাকে। দুই ঘরের মাজত বুঝাবুঝি করে পাতিবলে লওয়া বিয়া, আজি নহল কাইলৈ হব। এবার ভাবি চাওয়াচোন, যদি জীবন দুয়ে না থাকে তেতিয়াহলে কি হব? এইটো হয় বাৰু, তুমি ঠিক কথাই কৈছা। টকা সপাল লোকসান হওয়ার কারণে মূরত ধরে আছে, ও অন্য কথা ভাবিবই পৰা নাই। আমার চিন্তাবিলাক এতিয়া এনেকুৱা হৈছে, জীবন থাকক বা না থাকক মুঠতে বিয়াখন হব লাগে। বিয়াখন নোহোৱাকৈ না থাকে ডেট মতে নহলেও বেশিদিন রবলগে নহবও পারে। বন্ধ তো খোলার লগেলগে বিয়াখন পাতি দিলে হল। তোমালোকে যিমান লস হব বলে ভাবিছা, মোর মতে সিমান লস নহয়। নহয় হব তো নালাগে। তোমার দুই চারিজন মানুষ হয়তো কমিব পারে, বাকি বস্তুবোৰ তোমার লস হব নালাগে। দীঘলীয়া বন্ধ নহয় যেতিয়া, ইমান সোনকালে তোমার বস্তুবোৰ বেয়া নহয়, আর থাকি যাওয়া বস্তুবোৰ ঘুরাই দিলে হল। সঁচাকৈ বন্ধটো বাৰু সোনকালে খুলিবনে? খুলিব তো লাগে, দীঘলীয়া বন্ধ নাই দিয়া যেহেতু। সোনকালে খুলিলেই বাঁচি যাওঁ আৰু দেই। বন্ধ খুলক নুখুলক মই তোর বিয়া পাতিমেই। বন্ধ নুখুলিলে কেনেকে বিয়া পাতিবি ও? মই করিম নহয় কিবা এটা। কিবা করিবি তই? এনে একেবারে কচোন মোকো, তই কি করিবি? তই করিব পারনে নোৱাৰ চাওঁ। মই মুখ্যমন্ত্রীলৈ দরখাস্ত লিখিম। কি? মুখ্যমন্ত্রীলৈ দরখাস্ত? মুখ্যমন্ত্রীলৈ দরখাস্ত লিখি কম যে আমার বিয়ার ডেটৰ দিনা বন্ধটো খুলি দিব লাগে। দরখাস্ত দিলে বন্ধ খুলি দিব? কথাও যে ভাব আর দেই, মোৰ একো মশলা নোহোৱাকৈ মই ভবা নাই। আয়ো, মশলা আছে তো? কি মশলা আছে ও? আত্মসহায়ক গোটৰ পৰা বন্ধন গোটলৈকে মইহে চলাই আছো দেই। এদিনৰ কাৰণে মই আঁতৰি আহোচোন, তাৰ পাছত দেখিবি গোট গোট হৈ থাকে নে নাই। মাও, এনে জিটিবোৰ কৈ নাথাকিবিচোন, মন চনবোৰ এনে কিবা কিবি হৈ আছে। ঘপককৈ কিবা নকবলগীয়া কৈ পা, এতিয়া তইহে মোক বেয়া পাবি। তার মানে মই এনেই কিবা কিবি কৈ থকা বুলি ভাবিছ? নাই কোৱা, মহামাৰীয়ে হক বা বন্ধয়ে হক, মই তোৰ বিয়া পাতিহে। তই কিহৰ কিনো অ? মই কলে যে একে চৰকাৰে মানি ল'ব। কেলে নেমানিব? আমি পতা চৰকাৰহে, আমাৰ কথা মানিবই লাগিব। এইবোৰ কথাতে মোৰ তোৰ ওপৰত বৰ খং উঠে অ মা। কথা কলে আকৌ কবৰ আধাই মাকৰ কথা নে মানে, মুখে মুখে কথা কয়। হেৰ, তই এনেধৰণৰ কথাবোৰ কৈ থাকিলে তোৰ মুখে মুখে কথা নকয় কি কম? তই নিজে কচোন। কি নকবলগীয়া কথাটো কলোনো? হেৰ, তই যি কৈ আছ সব নকবলগীয়া কথাই কৈ আছ। কি? চৰকাৰে বন্ধ খুলি নিদিয়ালৈকে তই বা মই কোনেও একো কৰিব নোৱাৰো। এনেকে আকাশত চান পাতি থাকি লাভ নাই, মুঠতে মোৰ বিয়া নহব, সেইটো ফাইনেল। বোলো ভবা কথা নহয়, সিটি বাটত আছে কণা বিধি। কথাষাৰ আমাৰ ক্ষেত্ৰতে খাটিলে, বন্ধ সোনকালেই খুলিব। মানুহ বেছি হওক কম হওক, যিকেইজন মানুহ আহে সেইকেইজনক লৈ বিয়াখন পাতিম। কিন্তু নহ'ল, বন্ধ দীঘলীয়া হৈ গৈ থাকিল, চোতালৰ অভাৱ তৰিবলৈকে নাপালোঁ, বাহু খুলি পেলাবলগীয়া হ'ল। গাখীৰ পানী য'ত যি লগাইছিলোঁ তো তেই মলঙিলে, এসোপা বস্তু শুকালে, এসোপা পচিলে। সদম দমকে যা যোগাৰ কৰি নেই ঢুকুলিয়াই মৰিলোঁ। বিয়াৰ বজাৰখন যেনেকৈ মেলিছিলোঁ, লকডাউন বহাৰ লগে লগে চপাই পেলোৱাৰ বাহিৰে উপায় নাথাকিল। বাকী বস্তুবোৰ বাৰু যেন তেন, পাচলিবোৰ কি কৰিব এতিয়া? কি কৰিম বাৰু? তাকেই, কি কৰিব এতিয়া? Thank you.
আৰু বাকী কেইখনো লৈ আহ। মোৰ বেমাৰ আহি কাৰ জীৱনটো ধ্বংস কৰি দিলে অ বুকুখন ফাটি যায় লাগিছে। কেলে এনেকুৱা কৰিলে অ কত বস্তু গোটালো ইমান মানুহ মাতিলো ছোৱালীজনীক ভালে কুশলে উলিয়াইহে দিব নোৱাৰিলো। বিমল ফেনখন লৈ যাচোন। দাই কথা এটা হ'ল নহয়। আৰু কি কথা হ'ল? ইমানবোৰ দেখিলোঁ শুনিলোঁ আৰু কিবা বাকী থাকিলনে? নহয় মই মানে এই পাচলিবোৰৰ কথা কৈছিলোঁ। পাচলি বাকী বস্তুবোৰ বাৰু যেন তেন পাচলিবোৰ কি কৰিব এতিয়া? কি কৰিম বাৰু? তাকেই কি কৰিব এতিয়া? মই মনে মনে কথা এটা ভাবি আছোঁ ৰ। কি কথা? হোটেলবোৰত আধা মূলীয়াকৈ দিলেও কিবা এটা লাভ থাকিব নেকি? হা আধা মূলীয়াকৈ দিয়া কথা এইকাৰণে কৈছোঁ, জাচি দিলে সোণৰো আদৰ নাই বুলি কয়। জাচি দিম যেতিয়া আধা মূলীয়াকৈ দিলেহে হ'ব। কি যে ভাবিছে নহয় আপুনি! কিয় ভুল ভাবিলোঁ নেকি? মূৰৰ ঘাম মাটিত পেলাই খেতি কৰা ফচল গেলিবলৈ পচিবলৈ বাৰু কেনেকৈ পলাই দিওঁ? দুটকা এটকা আহিলেও অ' চিতৰে দোকান বজাৰ হোটেল গোটেইবোৰ বন্ধই দেখোঁ। কোনখন হোটেলত আপুনি আধা মূৰীয়া কৰি দিব বস্তুবোৰ? এৰাও মই কথাটো পাহৰিছিলোঁ। বেলেগত কিবা তেনেকুৱা ব্যৱস্থা থকা হ'লে পাচলিবোৰ কি কৰে বুলি সুধিলোঁ হয় নেকি মই? ভাবিলোঁ দে মই কি কৰিম। কি কৰিম? মানুহৰ ঘৰে ঘৰে বিলাই দিম। হা? অঁ দোকান বজাৰ নাই, অফিচ কেছাৰী নাই, কাম বন নাই, থকাই বাৰু খাইছে, নথকাবিলাকে জানো আৰ হাতলৈ তাৰ হাতলৈ বাচি থকা নাই। আৰু এনেই পাচলিবিলাক ঘৰতে গেলি পুচি যোৱাতকৈ তাতকৈ মানুহেই খাওক, মোক এটকাও দিব নালাগে। মই আজিয়েই মানুহৰ ঘৰে ঘৰে পাচলিবিলাক বিলাই দিমগৈ। গুণ নহয় ধৰ্মটো হ'ব নে কি কওক? ঠিকেই কৈছে আপুনি। কি হ'ব এনেকৈ জানো? কি হ'বগৈ একো গম নাপাওঁ। আৰে বাচি থাকিম নে মৰিম সেইটোকে কচোন তই। তই বাচি থাকিবি নে মৰিবি জানিবলৈ মই কি ভগৱান? আৰে অনুমান কৰি ক না। অনুমান কৰি? অঁ চৰকাৰে তোক মোক বচাবৰ কাৰণে সদায় কষ্ট কৰি আছে, আৰু চৰকাৰে দিয়া নীতি নিয়মসমূহ তই আৰু মই যদি মানি চলোঁ, সাৱধান হওঁ যদি, তেতিয়াহ'লে বাচি থাকিব লাগে। কিন্তু ঘৰৰ ভিতৰত কিমান সোমাই থাকিম এনেকৈ? সোমাই আছোঁ কাৰণে ভালে আছোঁ, ওলাই গ'লেই দেখোন লেঠা। বাহিৰত বেমাৰটো থাকিলেহে লেঠা লাগিব, যদি বেমাৰটোৱেই নাথাকে বহুত লেঠা লাগিব। নহ'লে এই বেমাৰটো কেনেকৈ শেষ হ'ব কচোন? আৰে চৰকাৰে দিয়া নীতি নিয়মসমূহ যদি আমি পালন কৰি থাকোঁ তেতিয়া বেমাৰটো একেবাৰে শেষ হৈ যাব। গতিকে কেইদিনমান ধৈৰ্য ধৰি থাকচোন। ধৈৰ্য নধৰিলে আগৰ পৰিৱেশ ঘূৰাই পোৱাটো টান হ'ব কিন্তু, বুজিলি? আমি বাৰু ধৈৰ্য ধৰি থাকিম, কিছুমান মানুহৰ ধৈৰ্য ধৰিব টানেই হৈছে দেখোন। কাৰ ধৈৰ্য ধৰিবলৈ টান হৈছে অ? এই ধৰি ল চিত্ৰদাই ঘৰৰ কথাই ক'লো, বন্ধ খুলিলেই বিয়াখন পাতিম বুলি ভাবিছিলে। বিয়া মানেই মানুহ, আৰু মানুহ গোট খোৱা মানেই দেখোন। মানুহ এসোপামান গোট খোৱা বিয়া নাপাতিলে হ'ল দেখোন। আৰে এজনী ছোৱালী, তেওঁলোকে বহুত আশা কৰিছিলে নহয়। আশাটো মানুহৰ বহুত থাকে, কিন্তু সব আশা যে পূৰণ হ'ব সেইটোও ক'ব নোৱাৰি। সঁচা কথা, আশা পূৰণ হ'লে আমাৰ ফূৰ্তি লাগে, আৰু নহ'লেই আমি হতাশ হওঁ। মই কি ভাবোঁ জান? কি? মানুহে আশাৰ লগে লগে নিৰাশাৰ কথাবোৰ ভাবি থ'ব লাগে, আৰু যেতিয়া আশাবোৰ পূৰণ নহয় আৰু তেতিয়া নিৰাশাৰ কথাবোৰ আগতে ভাবি থোৱাৰ কাৰণে সহ্য কৰিবলৈ সহজ হয়। ৰাধাৰ বিয়াখন ধুমধামেৰে পাতিম বুলি
যেনেকৈ আশা কৰিছিল ঠিক তেনেকৈ দুজন ভকতৰ আগত তাইক মূৰ্দুৱে উলিয়াই দিম বুলি ভবা হলে কথাবোৰত ইমান কষ্ট নাপালেহেঁতেন। কথাটো হয়, কিন্তু এইটোও সঁচা যে নিৰাশাৰ ভাৱেৰে জীৱন নচলে। জীৱনটো যাপন কৰিবলৈ হলে আশা থাকিবই লাগিব। লাগিব, আশা অবিহনে জীৱন নচলে বুলি ময়ো জানো। মই মাত্ৰ ক'ব বিচাৰিছোঁ, বেছিকৈ আশা কৰি হতাশ হোৱাতকৈ আশাৰ সমানে সমানে বিকল্প কিবা ব্যৱস্থা থাকিব লাগে, আৰু তেতিয়া জীৱনটো আৰু ধুনীয়া হৈ পৰিব। তাৰমানে কথা এইটোৱেই, ৰাধাৰ বিয়া খোৱা আৰু আমাৰ নহ'ব। নহ'ব কি যে দিনকাল পৰিল নহয়। পিছে এটা কথা ভাবি আছো। কি? পাৰ্মিশ্যন এটা ওলাই এপাক আপোনালোকৰ ঘৰৰ পৰাই আহোগৈ নেকি? আমাৰ ঘৰলৈ আহিবা? দুই এদিনত পাৰ্মিশ্যন ওলাই গৈ আছে। ৰাধা আমাৰ ঘৰ।